শ্ৰাৱস্তী লাষ্ট ক্লাছত এপ্লাইড ফিলচফিটো আমি ষ্টাৰ্ট কৰিছিলোঁ নে? হয় স্যাৰ। এপ্লাইড ফিলচফি কিমানলৈকে বা হৈছিলে? আচ্ছা এইখিনিলৈকে হৈছিল ন? হয় স্যাৰ। তো ব'লা আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ। তো নেচাৰ এজ এ মিনছ অৰ এণ্ড। তো নেচাৰক আমি মিনছ হিচাপে ইউজ কৰিব লাগে নে এণ্ড হিচাপে ইউজ কৰিব লাগে? তো তাৰে ফিলচফিকেল দুটা ভিউ পইণ্ট পাওঁ। এটা ভিউ পইণ্ট মতে আমি কি পাওঁ যে আমি মিনছ বা নেচাৰক আমি ইনষ্ট্ৰুমেণ্ট হিচাপে ইউজ কৰিব লাগে। বা নেচাৰ আমাৰ কাৰণে এটা কি হয় যে ইনষ্ট্ৰুমেণ্টছ হয়, আমি ইউজ কৰিবৰ কাৰণে হয়। আৰু এটা ভিউ পইণ্ট মতে কি হয় যে নেচাৰে আমাক বনাইছে, অ'কে, আৰু নেচাৰক আমি ইনষ্ট্ৰুমেণ্ট হিচাপে নহয়, নেচাৰৰ এটা ইন্ট্ৰিনচিক ভেলু আছে। নেচাৰ আমাৰ ইউজৰ কাৰণে নহয়, নেচাৰেহে আমাক বনাইছে। তো তেনেকৈ আমি দুটা ভিউ পইণ্ট পাওঁ, অ'কে। নতুনকৈ কোনোবা আহিছে নেকি? অঁ, আফ্ৰোজা আহিছা। জাষ্ট আমি ষ্টাৰ্ট কৰিছোঁ। তো নেচাৰ এজ এ মিনছ অৰ এণ্ড। তো আমি মিনছ হিচাপে ইউজ কৰিম নে এণ্ড হিচাপে? তো ফিলচফিকেল ভিউ পইণ্টৰ পৰা আমি কোনটো একচেপ্ট কৰিব পাৰিম, অ'কে। One of the central debate in environmental ethics concerned whether nature should be valued merely as a means to human ends, means hisabe, or as an end in himself. This distinction defines how human view on interact with the natural world, either as a resource for human benefits or as a moral entity with intrinsic worth. তো এনেকৈ আমি দুটা ভিউ পইণ্ট পাওঁ। তো মিনিং অফ মিনছ এণ্ড এণ্ড। তো মিনছ বুলি যদি কওঁ আমি আমি যদি মিনছ হিচাপে নেচাৰক ইউজ কৰোঁ, ইজ ছামথিং ভেলিউড ইনষ্ট্ৰুমেণ্টেলি। নেচাৰক যেতিয়া আমি ইনষ্ট্ৰুমেণ্টেলি ইউজ কৰিম ফৰ দ্য চেক অফ এচিভিং ছামথিং এলছ, আমি কিবা এটা এচিভ কৰিবৰ কাৰণে নেচাৰক আমি ইউজ কৰোঁ। যে আমাৰ ঘৰ বনাবৰ কাৰণে গছ কাটি দিওঁ, হয়নে? খাদ্য বস্তুৰ কাৰণে আমি কি কৰোঁ, জীৱ জন্তু মাৰোঁ খাবৰ কাৰণে। তো নেচাৰক আমি ইয়াতে কি ইনষ্ট্ৰুমেণ্ট হিচাপে ইউজ কৰি আছোঁ, আমি জীয়াই থাকিবৰ কাৰণে নেচাৰক ইউজ কৰি আছোঁ। তো সেইটো ভিউ পইণ্টক কোৱা হ'ব তোমাৰ কি, যে মিনছ হিচাপে আমি ইউজ কৰি আছোঁ। আৰু এণ্ড হিচাপে হ'লে কেনেকুৱা? ইয়াৰে এক্সাম্পল কি আছে? উই ভেলিউড ৱাটাৰ এজ এ মিনছ ফৰ ড্ৰিংকিং, ফাৰ্মিং এণ্ড ইণ্ডাষ্ট্ৰি। তো যেতিয়া আমি পানীৰ নিজা ভেলু আছে তেনেকৈ নাভাবি আমি কেনেকৈ ভাবিম যে তোমাৰ ড্ৰিংকিঙৰ পানীয়ে আমাক পিয়াহ দূৰ কৰিব পাৰে, ড্ৰিংকিঙত ইউজ কৰোঁ, ফাৰ্মিঙৰ কাৰণে ইউজ কৰোঁ, খেতি কৰিবৰ কাৰণে, আৰু ইণ্ডাষ্ট্ৰিত ইউজ কৰোঁ। তো সেইটো কাৰণে পানীৰ ভেলু আছে, নহ'লে পানীৰ কোনো ভেলু নাথাকিল হয়। তো আমি যদি মিনছ হিচাপে মানো তো এনেকুৱা এটা ভিউ পইণ্ট আহিব, অ'কে। নেক্সট আমাৰ নেচাৰ এজ এ মিনছ ইনষ্ট্ৰুমেণ্টেল ভেলু, এইটো চেম পেজ দুবাৰ আহি গৈছে হা। নেচাৰ এজ এন এণ্ড। তো এণ্ড হিচাপে আমি কি হ'ব যে দিছ পাৰ্সপেক্টিভ ইজ ইক'চেন্ট্ৰিক অৰ বায়'চেন্ট্ৰিক, অ'কে। ইক'চেন্ট্ৰিক বা বায়'চেন্ট্ৰিক ভিউ পইণ্ট বুলিও কোৱা হয় ইয়াক। নেচাৰ এজ এ এণ্ড। তো এম্পাচাইজিং ডেট নেচাৰ হেজ দ্য ভেলু ইন ইট চেল্ফ। নেচাৰৰ নিজৰ ভেলু আছে, চব বস্তুৰে নিজা নিজা ভেলু আছে, নেচাৰেল বস্তু, ইণ্ডিপেণ্ডেণ্ট অফ হিউমেন ইউজ। যে আমি ইউজ কৰিলেও তাৰ নিজা ভেলু আছে, ইউজ নকৰিলেও তাৰ ভেলু আছে। তো তেনেকুৱা ধৰণৰ যিটো ভিউ পইণ্ট তাক কোৱা হয় নেচাৰ এজ এন এণ্ড, অ'কে। দ্য কি ফিচাৰ্ছ কি আছে? এভৰি লিভিং বিং এণ্ড দ্য ইক'চিষ্টেম হেজ দ্য ইণ্ট্ৰিনচিক মৰেল ৱৰ্থ। চবৰে এটা ইণ্ট্ৰিনচিক মৰেল ৱৰ্থ বা মৰেল ভেলু আছে। হিউমেনছ আৰ দ্য মেম্বাৰ নট দ্য মাষ্টাৰ। আমি হিউমেনখিনি মেম্বাৰ হয় নেচাৰৰ, মাষ্টাৰ নহয়, অফ দ্য ইক'লজিকেল কমিউনিটি। যে আমাৰ যে ইক'লজিকেল কমিউনিটি চব বস্তু মিলি কিনে যে আমাৰ গছ লতা জীৱ জন্তু যিবোৰ আছে গোটেই বস্তুখিনিৰ ভিতৰত আমি এটা সৰু পাৰ্ট হয় নেচাৰৰ মানুহখিনি। তো তাৰে এটা নেচাৰৰ আমি মেম্বাৰ হয়। আমি নেচাৰক আমি ইউজ কৰিব নালাগে, নেচাৰ আমাক বনাইছে, অ'কে। আমি নেচাৰৰ ওপৰতহে ডিপেণ্ডেণ্ট, নেচাৰ আমাৰ ওপৰত ডিপেণ্ডেণ্ট নহয়, তেনেকুৱা ধৰণৰ। যে এথিকেল অব্লিগেশ্যনছ ইনক্লুডছ দ্য ৰেচপেক্ট, প্ৰটেকশ্যন এণ্ড দ্য কোএক্সিষ্টেন্স উইথ নেচাৰ। তো নেচাৰৰ প্ৰতি আমাৰ তেনেকুৱা ৰেচপেক্ট বা প্ৰটেকশ্যনৰ কাৰণে আমি কাম কৰিব লাগে, অ'কে। তো নেচাৰক আমি এণ্ড হিচাপে ইউজ কৰিব লাগে। তো এণ্ড হিচাপে ইউজ কৰিবৰ কাৰণে তোমাৰ বেলেগ বেলেগ ছাপৰ্টাৰ আছে, তেনেকৈ ফিলচফিকেল ছাপৰ্টাৰ। ইমানুৱেল কাণ্টেও ছাপৰ্ট কৰিছে, এল্ডো লিঅ'পোল্ডে ছাপৰ্ট কৰিছে, এৰিনেছে ছাপৰ্ট কৰিছে, পিটাৰ ছিংগাৰে ছাপৰ্ট কৰিছে, অ'কে।
তো ফিল'চফিকেল ভিউ পইণ্টটো যদি আমি চাওঁ যে আমি নেচাৰক মিনছ হিচাপে ইউজ কৰিব নালাগে, নেচাৰটো এটা আমি এণ্ড হিচাপেহে ভাবিব লাগে, যে নেচাৰৰ নিজা নিজা ভেলু আছে। তো ইমানুৱেল কাণ্টে কি কৈছে যে ethics holds that rational beings should never be treated merely as a means but also as end, যে কাণ্টে এটা ভিউ পইণ্ট কৈছে যে মানুহক আমি মিনছ হিচাপে ইউজ কৰিব নালাগে, আমি এণ্ড হিচাপেহে ইউজ কৰিব লাগে। আমি কাণ্টৰ ফিল'চফিত পাইছিলোঁ দিছ আইডিয়া ইজ এক্সটেণ্ডেড টু নেচাৰ বাই দ্য মডাৰ্ণ এনভাইৰনমেণ্টেল ফিল'চফাৰ্ছ। তো মডাৰ্ণ এনভাইৰনমেণ্টেল ফিল'চফাৰ্ছসমূহে কি কৰে, কাণ্টৰ এইটো ভিউ পইণ্ট নেচাৰত ইউজ কৰে, যে নেচাৰকো আমি ঠিক তেনেকৈ মানুহক যেনেকৈ আমি মিনছ হিচাপে ইউজ কৰিব নালাগে, ঠিক তেনেকৈ নেচাৰকো মিনছ হিচাপে ইউজ কৰিব নালাগে, আমি এণ্ড হিচাপেহে ইউজ কৰিব লাগে, ইনষ্ট্ৰুমেণ্ট হিচাপে নহয়। যে নেচাৰৰ নিজা ভেলু আছে আৰু সেইটো ভেলুৰ ওপৰতে নেচাৰ ডিপেণ্ড কৰে, মানে আমাৰ ওপৰত ডিপেণ্ড নকৰে। নেচাৰৰ নিজা ভেলু আছে, ইণ্ট্ৰিনচিক ভেলু আছে। অ'কে, এল্ডো লিঅ'পৰ্ডে ঠিক তেনেকৈ কি কৈছে, লেণ্ড ইথিক্সৰ কথা কৈছে, যে মাটিৰ ওপৰত থকা গছ লতা জীৱ জন্তু উদ্ভিদ যি আছে, তো গোটেইখিনি মিলি কিনে আমি এটা কমিউনিটি হয়, বায়'টিক কমিউনিটি। অ'কে, আৰু এই কমিউনিটিৰ ভিতৰত আমি হিউমেনখিনি এটা মাত্ৰ প্ৰজাতি, মানুহখিনি যেনেকৈ গৰু এটা প্ৰজাতি, অ'কে, সিংহ এটা প্ৰজাতি, তো তেনেকুৱা ধৰণৰ মানুহো এটা প্ৰজাতি হয় গোটেই কমিউনিটিটোৰ ভিতৰত। তো এল্ডো লিঅ'পৰ্ডে তেনেকৈ কৈছে, থিংছ ইজ ৰাইট ৱেন ইট টেন্ডছ টু প্ৰিজাৰ্ভ দ্য ইণ্টিগ্ৰিটি, ষ্টেবিলিটি এণ্ড বিউটি অফ দ্য বায়'টিক কমিউনিটি। অ'কে, তাৰে অৰিজিনেল ষ্টেটমেণ্ট হয় এইটো এটা। তাৰপিছত কি কৈছে, এৰিননেছে কি কৈছে, ডিপ ইক'লজিৰ কথা কৈছে। ডিপ ইক'লজি মানে ইয়াতে ইক'লজি, ইক'চিষ্টেমৰ ভিতৰত এভৰি বিং হেজ ৰাইট টু লিভ এণ্ড ফ্ল'ৰাইজ। তো চব বস্তুৰে নিজৰ নিজৰ ৰাইট আছে, জীয়াই থকাৰ ৰাইট আছে, নিজৰ নিজৰ ফ্ৰীডম আছে, নেচাৰে যেনেকৈ ফ্ৰীডম দিছে। অ'কে, ৰিগাৰ্ডলেছ অফ দ্য হিউমেন নিডছ, যে আমাৰ হিউমেন নিডছৰ বাহিৰতো সিহঁতৰ নিজা নিজা ভেলু আছে। তো এৰিননেছে তেনেকৈ কৈছে ডিপ ইক'লজি। পিটাৰ সিংগাৰে কি কৈছে, পিটাৰ সিংগাৰ আৰু টম ৰেগন, তো ইহঁত দুজনে আকৌ এনিমেল ৰাইট ছাপোৰ্ট কৰে। অ'কে, এনিমেল লিবাৰেশ্যনৰ কথা ছাপোৰ্ট কৰে, যে এনিমেলক আমি যেনেকৈ তেনেকৈ ইউজ কৰোঁ, খাবৰ কাৰণে ইউজ কৰোঁ, কিবা কাম কৰিবৰ কাৰণে ইউজ কৰোঁ। তো এনিমেলৰো তেনেকৈ ছাফাৰিং বা পেইন আছে। এনেকুৱা নহয় যে এনিমেলৰ কোনো ধৰণৰ ছাফাৰিং বা পেইন নাই, এনেকুৱা নহয়, এনিমেলৰো তেনেকৈ ছাফাৰিং আৰু পেইন আছে। তো কি হ'ল, ছাফাৰিং আৰু পেইন এনিমেলৰো আছে, আমাৰ হিউমেনৰ নিচিনা। তো এনিমেলৰ কাৰণে আমি ভাবিব লাগে, সিহঁতক আমি ইমান পেইন বা তেনেকুৱা ছাফাৰিং তেনেকুৱা হেৰি কৰিব নালাগে। অ'কে, তো এনিমেল ডিজাৰ্ভছ দ্য মৰেল কনচিডাৰেশ্যন বিকজ দে কেন ছাফাৰ এণ্ড এক্সপিৰিয়েঞ্চ দ্য ৱেল বিং। তো এনেকৈ নেচাৰ এজ এন এণ্ড, তো ইয়াক ছাপোৰ্ট কৰিবৰ কাৰণে বেলেগ বেলেগ ফিল'চফাৰে তেনেকৈ ছাপোৰ্ট দিছে। বুজিব পাৰিলানে এইখিনিলৈকে? Yes, sir. তো এণ্ড আৰু মিনছৰ ভিতৰত এইখিনি ডিফাৰেঞ্চ। নেচাৰক আমি ফিল'চফিকেলি আমি এণ্ড হিচাপে ইউজ কৰিব লাগে, মিনছ হিচাপে নহয়। নেচাৰক আমি তেনেকৈ মিনছ হিচাপে ইউজ কৰিব নালাগে। তো ইয়াতে নেচাৰ এজ এ মিনছ আৰু এণ্ড ইয়াক কম্পেয়াৰ কৰা হৈছে। ইয়াতে চোৱা, ফিল'চফিকেল বেচিছ ইয়াতে এন্থ্ৰপ'চেন্ট্ৰিক, যিটো মিনছ হিচাপে ইউজ কৰা হয় যদি নেচাৰক, তেতিয়াহ'লে এইটো এন্থ্ৰপ'চেন্ট্ৰিক হ'ব, মানে হিউমেন চেন্ট্ৰিক। এন্থ্ৰপ'চেন্ট্ৰিক বুলি ক'লে যে হিউমেন চেন্ট্ৰিক, আৰু এইটো ইক'চেন্ট্ৰিক বা বায়'চেন্ট্ৰিক। অ'কে, ইক'চেন্ট্ৰিজম বা বায়'চেন্ট্ৰিজম বুলি কোৱা হ'ব ইয়াক। ঠিক তেনেকৈ ভেলু টাইপ ইয়াতে ইনষ্ট্ৰুমেণ্টেল ভেলু, নেচাৰক আমি ইনষ্ট্ৰুমেণ্ট হিচাপে ইউজ কৰোঁ, ইউজ বেছড ভেলু হয়, আৰু এইটো কি হয় যে ইনহেৰেণ্ট ভেলু বা ইণ্ট্ৰিনচিক ভেলু বুলি কোৱা হয় নেচাৰক এণ্ড হিচাপে। তো ইয়াৰ পৰা হিউমেন ৰুল কি হ'ব, ইয়াতে মাষ্টাৰ বা ইউজাৰ অফ নেচাৰ। নেচাৰক আমি মিনছ হিচাপে ইউজ কৰিলে তেতিয়াহ'লে ইয়াতে মানুহখিনি মেইন, মানুহক চেণ্টাৰ বুলি মনা হ'ব, আৰু নেচাৰ হ'ল আমাৰ ইউজ কৰিবৰ কাৰণে বস্তু এটা, যে ইউজাৰ অফ নেচাৰ, নেচাৰক আমি ইউজ কৰোঁ। ঠিক ইয়াতে মেম্বাৰ অফ এণ্ড দ্য গাৰ্জিয়ান অফ দ্য নেশ্যন, যে আমি কি হয় নেচাৰৰ গাৰ্জিয়ান। এণ্ড হিচাপে হ'লে আমি নেচাৰৰ এটা গাৰ্জিয়ান, মানে কেনেকুৱা গাৰ্জিয়ান, নেচাৰক আমি প্ৰটেকশ্যন দিব লাগিব, নেচাৰক আমি প্ৰটেক্ট কৰিব লাগিব, আৰু ইয়াৰে মেম্বাৰ হয় আমি। যেনেকৈ আমি আমাৰ ছ'চাইটিক যেনেকৈ বা আমাৰ কালচাৰক আমি কি কৰোঁ, প্ৰটেক্ট কৰাৰ ট্ৰাই কৰোঁ, হয়নে, যে আমাৰ ছ'চাইটি বা কালচাৰক আমি প্ৰটেক্ট কৰিব লাগিব। ঠিক তেনেকৈ ছ'চাইটি আৰু কালচাৰৰ মেম্বাৰ হৈ কিনে আমি যেনেকৈ কালচাৰৰ কথা ভাবোঁ বা প্ৰটেক্ট কৰিব ট্ৰাই কৰোঁ, ঠিক তেনেকৈ আমি নেচাৰত থাকি কিনে নেচাৰৰো প্ৰটেকশ্যন দিব লাগিব, তেনেকুৱা ধৰণৰ। মৰেল ডিউটি ইয়াতে প্ৰটেক্ট দ্য নেচাৰ অফ হিউমেন ছাৰ্ভাইভেল।
হিউম্যান সার্ভাইভেল বা হিউম্যান সেন্ট্রিক হয় ইয়াতে ভিউ পইণ্টটো আৰু ইয়াতে প্ৰটেক্ট দ্য নেচাৰ ফৰ ইটছ অ'ন চেক যে নেচাৰক আমি নেচাৰৰ কাৰণে ৰক্ষা কৰিব লাগিব বাট মিনছ হিচাপে ইউজ কৰিলে আমি কি যে নেচাৰক আমি সেইটো কাৰণে ৰক্ষা কৰিব লাগিব কাৰণ আমি জীয়াই থাকিব লাগিব নেচাৰৰ ওপৰত আমি ডিপেণ্ড কৰোঁ হয়নে প্ৰটেক্ট দ্য নেচাৰ ফৰ হিউম্যান সাৰ্ভাইভেল যে আমি মানুহ জীয়াই থাকিবৰ কাৰণে আমি নেচাৰ বা পৰিৱেশটোক বা এনভাইৰনমেণ্টটোক আমি ৰক্ষা কৰিব লাগিব এনভাইৰনমেণ্ট বেয়া হ'লে আমাৰ কি হ'ব যে আমিও জীয়াই থাকিব নোৱাৰিম তেনেকুৱা কণ্ডিশ্যন আহি যাব সেইটো কাৰণে আমি নেচাৰক প্ৰটেক্ট কৰোঁ মিনছ হিচাপে যদি ভাবা হয় আৰু এণ্ড হিচাপে ভাবিলে যে নেচাৰৰ নিজা ভেলু আছে আৰু নেচাৰক আমি প্ৰটেক্ট কৰিব লাগিব নেচাৰৰ কাৰণে অ'কে তো তেনেকুৱা ধৰণৰ তো বুজিব পাৰিলা নিশ্চয় ডিফাৰেঞ্চখিনি তো এইখিনি বুজিব পাৰিলে তোমাৰ মিনছ আৰু এণ্ডৰ ভিতৰত যিখিনি ডিফাৰেঞ্চ মানে একচুৱেলি ভিউ পইণ্ট দুটা কি আমাৰ ইয়াতে ক্লিয়াৰ হৈ যায় তো নেক্সট পেজত আমি চাওঁ এল্ডো লিঅ'পোল্ডছ লেণ্ড ইথিক্স তো লেণ্ড ইথিক্স এল্ডো লিঅ'পোল্ডে কি কৈছে যে লেণ্ড ইথিক্সৰ বিষয়ে ডিছকাছ কৰিছিলে আৰু লেণ্ডৰ ওপৰত থকা যিবোৰ বস্তু আছে গোটেইখিনিক এটা কমিউনিটি বুলি কৈছে লেণ্ড মানে এনেকুৱা নহয় যে জাষ্ট মাটিৰ ওপৰত এথিকেল ভিউ পইণ্ট এটা দিছিলে তেনেকুৱা নহয় অ'কে লেণ্ড বা চইলৰ লগতে ৰিলেটেড নহয় তো এল্ডো লিঅ'পোল্ড ৱাজ এন আমেৰিকান ইক'লজিষ্ট ফৰেষ্টাৰ্ছ এণ্ড ফিলচফাৰ্ছ অ'কে তো হি ইজ অফেন কল্ড দ্য ফাদাৰ অফ এনভাইৰনমেণ্টেল ইথিক্স এইটো মনত ৰাখিবা ফাদাৰ অফ এনভাইৰনমেণ্টেল ইথিক্স বুলি ক'লে কাক কোৱা হয় দ্য ফাদাৰ অফ এনভাইৰনমেণ্টেল ইথিক্স এল্ডো লিঅ'পোল্ড অ'কে তো মডাৰ্ণ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন হিজ আইডিয়াজ ৱেৰ পাব্লিছড posthumously in his classic book Sun Country Almanac to the book naam asile 1949 লিখিছিলে where he presented the concept of the land ethics the Leopold land ethics marked the shift in the moral philosophy from focusing only on humans anthropocentrism to including the entire natural community গোটেই নেচাৰেল কমিউনিটিটোৰ ওপৰতে সি লেণ্ড ইথিক্সটো ইষ্টাব্লিছ কৰিছিলে এজ এ পাৰ্ট অফ দ্য মৰেল স্পিয়াৰ অ'কে লেণ্ড ইথিক্স বুলি ক'লে জাষ্ট লেণ্ড নহয় এতিয়া লেণ্ডৰ ওপৰত কি থাকে পানী খোৱা তোমাৰ জীৱ জন্তু গছ গছনি যিমান যি আছে মানুহ তো গোটেইখিনি বস্তুক লৈ কিনে এটা এথিকেল ভিউ পইণ্ট দিছিলে এটা পাম আমি তো ডেফিনেশ্যন অফ লেণ্ড ইথিক্স থিংছ ইজ ৰাইট যদি আমি ডিফাইন দ্য লেণ্ড ইথিক্স এজ দ্য থিংছ ইজ ৰাইট when it tend to preserve the integrity, stability, beauty of the biotic community. Yeah, the biotic community বুলি ক'লে আমাৰ গোটেই বস্তুখিনি আহিব জীৱ জন্তু উদ্ভিদ পানী তাৰপিছত বতাহ এইবোৰ গোটেই বস্তু আহি যাব অ'কে ইট ইজ দ্য ৰং when it tends otherwise তো এইটো তাৰ অৰিজিনেল ষ্টেটমেণ্ট হয় তাৰ বুকৰ যিটো তোমাৰ ছান কাণ্ট্ৰি আলমেনাকৰ অৰিজিনেল ষ্টেটমেণ্ট হয় দ্য ষ্টেটমেণ্ট ছামাৰাইজ is the moral principles of ecology ইয়াতে আমি তাৰ হেৰিখিনি পাম প্ৰিন্সিপলছখিনি বা কি পইণ্টছখিনি চালে আমি গম পাম বায়োটিক কমিউনিটি বুলি কৈছে বায়োটিক কমিউনিটি মানে কি হয় দ্য লেণ্ড ইনক্লুডছ দ্য অল এলিমেণ্টছ অফ দ্য নেচাৰেল এনভাইৰনমেণ্ট লিভিং যিখিনি বায়োটিক আৰু নন লিভিং বায়োটিক বা এবায়োটিক দুটা বস্তুৱে ইয়াতে ইনক্লুড হৈ যায় অ'কে এনেকুৱা নহয় খালি জীৱ জন্তু এনেকুৱা নহয় যিবোৰ মানে লৰচৰ কৰিব নোৱাৰে সেইবোৰ বস্তুকো ইয়াতে লোৱা হৈছে গছ বা তেনেকুৱা পানী বতাহ যি বস্তু আছে গোটেইখিনি দ্য হিউমেনছ আৰ দ্য প্লেইন মেম্বাৰ্ছ অফ মেম্বাৰ এণ্ড চিটিজেনছ অফ দিছ কমিউনিটি নট ইটছ কনকুৰাৰ্ছ মানে কি লিডাৰ অ'কে যে তোমাৰ হিউমেন কি হয় যে এয়া কমিউনিটি এই গোটেই বস্তুখিনিৰ ভিতৰত গছ লতা পানী উদ্ভিদ যি আছে অ'কে তো এইবোৰৰ ভিতৰত জীৱ জন্তু গোটেইখিনিৰ ভিতৰত কি হয় হিউমেনখিনি এটা মেম্বাৰ জাষ্ট এটা প্ৰজাতিহে অ'কে প্লেইন মেম্বাৰ্ছ বা এটা চিটিজেনহে ইয়াতে এনেকুৱা নহয় সিহঁত কোনো কনকুৰাৰ বা ৰুলাৰ হয় যে এই গোটেই কমিউনিটিটো সিহঁতে ৰুল কৰিব বা সিহঁতে চলাব তেনেকুৱা নহয় হিউমেনখিনি কি এটা মেম্বাৰ হয় জাষ্ট অ'কে তো সেইটো কাৰণে কোৱা হৈছে যে বায়োটিক কমিউনিটি বুলি ক'লে এটা গোটেই বস্তুখিনিক লৈ কিনে এটা কমিউনিটি যাৰ ইক'লজিকেল যিটো ছিষ্টেম সেইটো কমিউনিটিক বুজাইছে তো ইণ্টিগ্ৰিটি ষ্টেবিলিটি এণ্ড বিউটি তো নেক্সট আমাৰ কি কৈছে ইণ্টিগ্ৰিটি মানে হোলনেছ এণ্ড দ্য হেল্থ অফ দ্য ইক'ছিষ্টেম তো হোলনেছ এণ্ড হেল্থ অফ দ্য ইক'ছিষ্টেম ইণ্টিগ্ৰিটি হোলনেছ মানে কি যে গোটেই বস্তুখিনি গোটেই কমিউনিটি
ওকে গোটেই কমিউনিটিৰ কথা কৈছে হেল্থ অফ দ্য ইক'চিষ্টেম গোটেই ইক'চিষ্টেমৰ কথা কৈছে ষ্টেবিলিটি মানে বেলেঞ্চ ওকে ৰিচিলিয়েঞ্চ অফ ইক'লজিকেল ছিষ্টেম তো ইক'লজিকেল ছিষ্টেমৰ মাজত এটা বেলেঞ্চ ক্ৰিয়েট কৰা তাৰপিছত বিউটি দ্য হাৰমনি এণ্ড দ্য এষ্টেটিক ভেলু অফ নেচাৰ যে নেচাৰৰ এটা হাৰমনি বা তেনেকুৱা এষ্টেটিক ভেলুৰ কথা কৈছে লিঅ'পোল্ড বিলিভ ডেট মৰেল একশ্যনছ should maintain these three qualities in the natural world তো natural world এই তিনিটা moral action আমি মানে moral value আমি দিব লাগিব integrity stability and beauty okay তাৰপিছত next আৰু কি কোৱা হৈছে যে community concept ethical principle ভিতৰত community concept মানে কেনেকুৱা যে community ভিতৰত human এটা just এটা প্ৰজাতি human belong to an ecological community and their action should promote the good of the whole যে হিউম্যানৰ একশ্যনখিনি চবৰ কাৰণেই যাতে ভালৰ কাৰণেই হয় যে কাৰোবাক যাতে ক্ষতি কৰা নহয় কমিউনিটিৰ বেলেগ মেম্বাৰক যাতে আমি কোনো ধৰণৰ ক্ষতি নকৰোঁ যে আমাৰ স্বাৰ্থৰ কাৰণে আমি উদ্ভিদ কাটি দিম বা জীৱ জন্তু মাৰিম তেনেকুৱা যাতে নহয় ইক'লজিকেল কনচাইন্স তো পিপল মাষ্ট ডেভেলপ a moral awareness of their relationship with nature amar eta moral awareness darkar true conservation comes from the respect and the understanding not from the law or fear or punishment je amar ki the true conservation comes from respect and understanding amar jitu ki the true conservation jitu nature er proti eta respect ba teneko dhoroner eta কি আণ্ডাৰষ্টেণ্ডিং অফ ট্ৰুথ হে আমি নেচাৰৰ প্ৰতি আমি হেৰি কৰিব লাগিব যে কামসমূহ আমি নেচাৰৰ কাৰণে নেচাৰৰ প্ৰটেকশ্যনৰ কাৰণে যে আমি কাম কৰিম সেয়া আমাৰ ভিতৰত থকা ৰেচপেক্ট নেচাৰৰ প্ৰতি ৰেচপেক্ট আৰু আণ্ডাৰষ্টেণ্ডিং অফ ট্ৰুথ যাতে হয় তেনেকুৱা হ'ব নালাগে যে কিবা ল বা তেনেকুৱা পানিছমেণ্টৰ ভয়ত আমি নেচাৰক ৰক্ষা কৰিম তেনেকুৱা হ'ব নালাগে তো তেনেকুৱা ধৰণৰ কথা কৈছে নেক্সট ৰেচপেক্ট ফৰ অল লাইফ গোটেই লাইফ চবৰে কথা কৈছে every organism plays a role in the ecological balance যে ইকোলজিক্যাল যেটো কমিউনিটিৰ কথা কৈছে ইয়াতে যাতে এটা ইকোলজিক্যাল ব্যালেন্স ক্ৰিয়েট হয় আমি ব্যালেন্স ক্ৰিয়েট হ'বৰ কাৰণে নেচাৰে এই বস্তুখিনি বনাইছে সৰু সৰু পোক পৰুৱাখিনি যে আছে সবৰে বেলেগ বেলেগ ৰুল আছে ইয়া ইকোলজিক্যাল সিস্টেমত ওকে যে সবে নিজৰ নিজৰ কাম সম্পূৰ্ণ কৰে মানুহৰ কাৰণে যে নিগনি আছে নিগনিৰো কাম আছে নেচাৰত নিগনি দৰকাৰ আছে ঠিক তেনেকৈ হাপৰো দৰকাৰ আছে হয়নে কাৰণ ইকোসিস্টেমত যদি আমি চাওঁ যে এটা বস্তু আৰু এটা বস্তুৰ ওপৰত ডিপেন্ডেন্ট তো হেতু কাৰণে সবৰে নিজৰ নিজৰ ভ্যালু আছে আৰু নিজৰ নিজৰ ৰুল আছে নেচাৰৰ প্ৰতি ঠিক তেনেকৈ আমাৰ হিউম্যানৰো ৰুল আছে এণ্ড ইভেন নন হিউম্যান এন্টিটিজ লাইক দ্য ৰিভাৰ সইল ওকে ৰিভাৰ নদী বা তেনেকুৱা ধৰণৰ মাটি এণ্ড দ্য ফৰেষ্ট ডিজাৰ্ভ দ্য এথিকেল ৰেচপেক্ট তো সবৰ কাৰণে আমাৰ এথিকেল ৰেচপেক্ট থাকিব লাগিব জীৱ জন্তুসমূহৰ কাৰণে ৰিভাৰৰ কাৰণে মাটিৰ কাৰণে তেনেকুৱা ধৰণৰ এথিকেল ৰেচপেক্টৰ কথা কৈছে ওকে তাৰপিছত মৰেল ৰেছপন্সিবিলিটি হিউম্যান আর মৰেলি একাউন্টেবল ফৰ হাউ দে ট্ৰিট দ্য নেচাৰ আমি মৰেলি একাউন্টেবল আমি কেনেকৈ নেচাৰক ট্ৰিট কৰিম এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যন ইজ এ মৰেল ফেইলাৰ আমাৰ যিটো এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যন এনভাইৰনমেণ্ট যে বেয়া হৈ গৈ আছে সেইটো আমাৰ কি মৰেলিটি আমি পালন কৰিব পৰা নাই আমাৰ এইটো দুখ এটা আৰু যে আমি মৰেলিটি আমাৰ যিখিনি ৰেছপন্সিবিলিটি সেইখিনি পালন কৰিব নোৱাৰাৰ কাৰণে মৰেল ফেইলাৰ হোৱাৰ কাৰণে আমাৰ নেচাৰটো ডিগ্ৰেড হৈ আছে নট জাষ্ট এন ইকনমিক এণ্ড পলিটিকেল ইছ্যু এইটো কোনো ধৰণৰ ইকনমিক বা পলিটিকেল ইছ্যু তেনেকুৱাই নহয় এইটো এটা কি যে তোমাৰ আমাৰ এটা মৰেল ফেইলাৰ যে আমি যিখিনি মৰেলিটি বা মৰেল ৰেছপন্সিবিলিটি পালন কৰিব লাগে সেইখিনি আমি কৰিবলৈ ফেইল হৈছোঁ সেইটো কাৰণে আমাৰ এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যনসমূহ হৈ থাকে অ'কে তো এনেকুৱা ধৰণৰ মতবাদ দিছে এল্ডো লিঅ'পল্ডে তো নিশ্চয় বুজি পাইছা যে লিঅ'পল্ডৰ কনচেপ্টটো অনলি লেণ্ড ইথিক্স বুলি ক'লে খালি লেণ্ড লৈকে নহয় এইটো এটা গোটেই কমিউনিটিৰ ওপৰত এটা এথিকেল থিয়ৰী ক্লিয়াৰ হৈছেনে বস্তুখিনি Yes, sir. তো এক্সামত আহিলে এইখিনি ভিতৰৰ পৰা আহিব ইয়াৰ বাহিৰত নাহে বহুত মানে যিখিনি ইম্পৰ্টেণ্ট বস্তু সেইখিনি এড কৰাই হৈছে তাৰপিছত এৰিনেছ এণ্ড ডিপ ইক'লজি এৰিনেছে তোমাৰ ডিপ ইক'লজিৰ কথা কৈছিলে আমি দুটা কনচেপ্ট পাওঁ শ্বেল' ইক'লজি এণ্ড ডিপ ইক'লজি শ্বেল' ইক'লজি কি যে নেচাৰক কেনেকৈ লোৱা হয় কেনেকুৱা ধৰণে যে নেচাৰ এজ এ মিনছ হিচাপে নেচাৰক লোৱা হয় নেচাৰ আমি ইউজ কৰিবৰ কাৰণে হয় যে নেচাৰ
নেচাৰ কি কৰিছে যে গডে নেচাৰক বনাই দিছে যে আমি নেচাৰক ইউজ কৰিম, জীৱ জন্তুসমূহৰ ওপৰত আমাৰ ৰাজত্ব চলাম, তেনেকুৱা ধৰণৰ, যিটো শ্বেলো ইক'লজি বুলি কোৱা হয়। আৰু ডিপ ইক'লজি তাৰ উল্টা, যে নেচাৰে আমাক বনাইছে আৰু নেচাৰৰ প্ৰতি আমাৰ ৰেচপেক্ট বা সন্মান থাকিব লাগে, নেচাৰে জীৱ জন্তু গছ গছনি যি আছে চবৰ প্ৰতি ৰেচপেক্ট থাকিব লাগে। তো তেনেকুৱা ধৰণে এৰিনেছে ডিপ ইক'লজিটো ছাপোৰ্ট কৰিছিলে। তো এৰিনেছো তেনেকৈ তোমাৰ এজন ফিল'চফাৰ এণ্ড এনভাইৰনমেণ্টেলিষ্ট আছিলে। আৰু ডিপ ইক'লজিৰ কথা কি কৈছিলে, founded the movement known the deep ecology in the early 1970s. He first introduced the term in his paper the shallow and the deep long range ecology movement, তেনেকুৱা এটা পেপাৰ আছিলে 1973 পেপাৰতে ডিছকাছ কৰিছিলে। ডিপ ইক'লজি ইজ দ্য ফিল'চফিকেল এণ্ড দ্য এথিকেল এপ্ৰ'চেছ টু দ্য এনভাইৰনমেণ্ট that goes beyond the conservation or the pollution control. The pollution control karone conservation karone eta ki asile je environmental ethical approach asile aru. Okay, it calls for a radical change in human consciousness and values, urging people to see themselves as a part of nature, not separate or the superior to it. যে হিউমেনখিনিক তেনেকুৱা ধৰণৰ নেচাৰৰ পাৰ্টহে মানা হয়, এনেকুৱা নহয় যে নেচাৰৰ পৰা ছুপেৰিয়ৰ হয়, চবতছে ছুপেৰিয়ৰ, যে যোনে নেকি তোমাৰ নেচাৰৰ ওপৰত ডমিনেঞ্চ বা নিজৰ আধিপত্য বিস্তাৰ কৰিব, তেনেকুৱা নহয়। যে কি কৰিছিলে যে কোনো নেচাৰৰ পৰা ছেপাৰেট এণ্টিটি নহয়, বা ছেপাৰেট কোনো ছুপেৰিয়ৰ পাৰ্চন বা তেনেকুৱা ছুপেৰিয়ৰ এণ্টিটি তেনেকুৱা ধৰণৰ বুলি কোৱা নাই, যে আমি নেচাৰৰ এটা পাৰ্ট বুলি কোৱা হৈছে ডিপ ইক'লজিত। The meaning of deep ecology is called a deep because it the questions the fundamental philosophical assumptions behind the modern society's treatment of nature. The modern society treatment নেচাৰৰ প্ৰতি আমাৰ কেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট বা তেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব লাগে সেইবোৰৰ বিষয়ে কয়। 6. A deeper understanding of our relationship with the natural world, যে নেচাৰৰ লগত আমাৰ যিটো এটা ডিপ ৰিলেশ্যন, একচুৱেলি কেনেধৰণৰ ৰিলেশ্যনশ্বিপ আছে, কেনেকৈ আমি ডিপেণ্ডেণ্ট হয়, তো সেইবোৰৰ বিষয়ে ইয়াতে ডিছকাছ কৰা হয়। ইট ইজ নট জাষ্ট এবাউট প্ৰটেক্টিং দ্য এনভাইৰনমেণ্ট ফৰ হিউমেন বেনিফিট, এইটো এনেকুৱা নহয় জাষ্ট যে হিউমেন বেনিফিটৰ কাৰণে এনভাইৰনমেণ্টক প্ৰটেক্ট কৰিব লাগিব, তেনেকুৱা নহয়। অ'কে, লাইক দ্য ক্লিন এয়াৰ অৰ ৱাটাৰ, বাট এবাউট ৰেচপেক্টিং দ্য ইন্ট্ৰিনচিক ভেলু অফ অল লিভিং বিংছ। তাৰমানে কি নেচাৰৰ প্ৰতি আমাৰ যিটো এটা নেচাৰৰ প্ৰটেক্ট কৰিবৰ কাৰণে যে আমি কাম কৰিম, সেয়া জাষ্ট আমি হিউমেনখিনি জীয়াই থাকিবৰ কাৰণে যে কৰিম, যে পৰিৱেশ বেয়া হৈ গ'লে আমি জীয়াই থাকিব নোৱাৰিম, সেইটো বুলি আমি ভাবিব নালাগে একচুৱেলি। অ'কে, আমি এনভাইৰনমেণ্টেল এডুকেশ্যনত কি পাওঁ, যে আমি জীয়াই থাকিবৰ কাৰণে, আমাৰ ফিউচাৰ জেনেৰেশ্যনক জীয়াই ৰাখিবৰ কাৰণে আমাৰ এনভাইৰনমেণ্টটো ঠিক ৰাখিব লাগিব। এনভাইৰনমেণ্টেল এডুকেশ্যন আমাক তেনেকৈ শিকায়, বাট এনভাইৰনমেণ্টেল ফিল'চফি আমাক কি শিকায়, ইয়াতে আমাৰ মৰেলিটি শিকায়। কেনেকুৱা ধৰণৰ, যে আমি জীয়াই থাকিবৰ কাৰণে জাষ্ট আমি নেচাৰক প্ৰটেক্ট কৰিম তেনেকুৱা নহয়, নেচাৰৰ এটা ইন্ট্ৰিনচিক নিজা ভেলু আছে, তো সেই নিজা ভেলুটো যাতে আমি নেচাৰক দিওঁ, নেচাৰৰ নিজা ভেলু আছে, আমাৰ ওপৰত ডিপেণ্ডেণ্ট নহয়। অ'কে, তো সেই ইন্ট্ৰিনচিক ভেলু হিচাপত আমি নেচাৰক ৰেচপেক্ট কৰিব লাগিব, নেচাৰক প্ৰটেক্ট কৰিব লাগিব। তো ফিল'চফিকেল ভিউ পইণ্ট হ'লে এইটো, বাট এনভাইৰনমেণ্টেল ছায়েন্সৰ ভিউ পইণ্ট কি, যে আমি জীয়াই থাকিবৰ কাৰণে নেচাৰক প্ৰটেক্ট কৰিব লাগিব, তেনেকুৱা ধৰণৰ ভিউ পইণ্ট। ফিল'চফিকেল ভিউ পইণ্টটো অকণমান বেলেগ হ'বই, হয়নে? তাৰপিছত মিনিং অফ ডিপ ইক'লজি। তো ডিপ ইক'লজি ইজ কল্ড দ্য ডিপ বিকজ ইট ইজ, এইখিনি অলৰেডি হ'লচোন, ওপৰত পাই আহিছোঁ, ডাবল হৈ গৈছে পেজটো। তাৰপিছত শ্বেলো ভাৰ্চেছ ডিপ ইক'লজি। শ্বেলো ইক'লজি কি হয় আৰু ডিপ ইক'লজি কি হয়, আমি অকণমান তাতে আইডিয়া পালোৱে। তো শ্বেলো ইক'লজি কেনেকুৱা ধৰণৰ, পলিউশ্যন, ফ'কাছ অন পলিউশ্যন, ৰিচোৰ্চ এণ্ড ডিপ্লেশ্যন। তো শ্বেলো ইক'লজিত পলিউশ্যনৰ বিষয়ে ডিছকাছ কৰা হ'ব, ৰিচোৰ্চ ডিপ্লেশ্যনৰ বিষয়ে ডিছকাছ কৰা হ'ব, যে ৰিচোৰ্চখিনি দিনে দিনে নাইকিয়া হৈ গৈ আছে, পলিউশ্যন বাঢ়ি আছে। তো এইটো এনভাইৰনমেণ্টেল ছায়েন্সৰ যিটো ষ্টাডি হয়, সেইটো তোমাৰ শ্বেলো ইক'লজিৰ ভিতৰত আহি যায়, এনভাইৰনমেণ্টেল ছায়েন্স। আৰু ডিপ ইক'লজিটো এটা ফিল'চফিকেল ষ্টাডি, যে ফাণ্ডামেণ্টেল চেঞ্জ ইন ৱৰ্ল্ড ভিউ। অ'কে, যে ৱৰ্ল্ড ভিউত এটা ফাণ্ডামেণ্টেল চেঞ্জ আনিবৰ কাৰণে, এইটো কনচাৰ্ণ হিউমেন ৱেলফেয়াৰ অনলি। এনভাইৰনমেণ্টেল ছায়েন্সৰ উদ্দেশ্য কি, যে হিউমেন ৱেলফেয়াৰৰ কাৰণে বেছিকৈ ভাবা হয়, বাট ইয়াতে অল লাইফছ
লাইফ ফৰ্মছ এণ্ড দ্য ইক'চিষ্টেম, গোটেই ইক'চিষ্টেমৰ কাৰণে ডিপ ইক'লজিত ভাবা হয়। ইয়াৰ ভেলু কি এন্থ্ৰপ'চেন্ট্ৰিক হয়, হিউমেন চেণ্টাৰ্ড ভেলু, যে হিউমেনৰ কাৰণে গোটেইখিনি, বাট ইয়াতে এইটো ইক'চেন্ট্ৰিক বা বায়'চেন্ট্ৰিক। এইটো শ্বৰ্ট টাৰ্ম সলিউশ্যন আৰু এইটো লং টাৰ্ম সলিউশ্যন, হাৰমনি বিটুইন হিউমেন এণ্ড নেচাৰ। অ'কে, এইটো কি হয়, এক্সাম্পল ৰিচাইকেলিং টু ৰিডিউচ দ্য ৱেষ্টৰ পৰিমাণ কমাবৰ কাৰণে ৰিচাইকেল কৰা হয়, আৰু ইয়াতে চেঞ্জিং দ্য লাইফ ষ্টাইল টু ৰিডিউচ দ্য হিউমেন ডমিনেঞ্চ। অ'কে, তো এইখিনি, তো এইটো হ'ল ফিল'চফিকেল, আৰু এটা হ'ল তোমাৰ এনভাইৰনমেণ্টেল চায়েন্স, এনভাইৰনমেণ্টেল চায়েন্সৰ ভিউ পইণ্ট এইটো শ্যালো ইক'লজি। ডিপ ইক'লজিটো তোমাৰ ফিল'চফিকেল হয়। অ'কে, তো এইখিনি হ'ল তোমাৰ ডিপ ইক'লজি আৰু শ্যালো ইক'লজিৰ মাজত ডিফাৰেঞ্চ। বুজিব পাৰিলানে বস্তুখিনি? হয় sir. হয়, নেক্সট ইয়াতে পিটাৰ সিংগাৰ এনিমেল ৰাইটছ। তো পিটাৰ সিংগাৰে আকৌ এনিমেল ৰাইটছৰ কথা কৈছিলে, এনিমেল লিবাৰেশ্যনৰ কথা কৈছিলে। অ'কে, তাৰ বুকৰ নাম আছিলে এনিমেল লিবাৰেশ্যন। তো পিটাৰ সিংগাৰ অষ্ট্ৰেলিয়ান ফিল'চফাৰ আছিলে। অ'কে, তো কি কৰিছিলে, বেষ্ট ন'ন ফৰ হিজ ইনফ্লুৱেঞ্চেছ বুক দ্য এনিমেল লিবাৰেশ্যন, 1975ত এনিমেল লিবাৰেশ্যন নামৰ বুক এখন লিখিছিলে। তো তাতে কি কৈছিলে, সিংগাৰ ইজ এ লিডিং এডভোকেট অফ এনিমেল ৰাইটছ, ইউটিলিটেৰিয়ান এথিক্স। অ'কে, এনিমেল ৰাইটছৰ কথা কৈছিলে, ইউটিলিটেৰিয়ান এথিক্সৰ কথা কৈছিলে, এণ্ড দ্য ইফেক্টিভ ইউটিলিটেৰিয়ানিজম। এইটো একদমত সুধিছিলে যে এনিমেল ৰাইট তোমাৰ পিটাৰ সিংগাৰ ইউটিলিটেৰিয়ানৰ ছাপৰ্টাৰ আছিল নে নাই, তেনেকুৱা ধৰণৰ এটা ষ্ট্ৰীম কিবা এটা আহিছিলে আৰু। তো ইফেক্টিভ ইউটিলিটেৰিয়ানিজম, হি আৰ্গিউজ ডেট এনিমেল লাইক হিউমেন আৰ দ্য চেণ্টিয়েণ্ট বিংছ। তো এনিমেলখিনি কি হয়, হিউমেনৰ নিচিনাই চেণ্টিয়েণ্ট বিং। চেণ্টিয়েণ্ট বিং মানে কি, সুখ দুখ এইবোৰ বুজিব পৰা তেনেকুৱা ধৰণৰ এটা এণ্টিটি বা বিং বুলি ক'ব পাৰোঁ আমি। তেনেকুৱা যে এনিমেলছখিনিও তোমাৰ হিউমেনৰ নিচিনাই চেণ্টিয়েণ্ট হয়। চেণ্টিয়েণ্ট মানে সুখ দুখ অনুভৱ কৰিব পৰা, অ'কে, কষ্ট বা আনন্দ এইবোৰ বস্তু অনুভৱ কৰিব পৰা বস্তু হয়। অ'কে, তাৰপিছত কেপেবল অফ ছাফাৰিং এণ্ড দ্য এনজয়মেণ্ট, যে ছাফাৰিং আৰু এনজয়মেণ্টৰ কাৰণে ইহঁতে বুজিব পাৰে যে একচুৱেলি ছাফাৰিং কি হয়, এনজয়মেণ্ট কি হয়, এণ্ড দেয়াৰ ফৰ ডিজাৰ্ভ দ্য মৰেল কনচিডাৰেশ্যন। তো ইহঁতৰ কাৰণে মৰেল কনচিডাৰেশ্যনটো দৰকাৰ আছে। অ'কে, তো এনেকৈ তোমাৰ পিটাৰ সিংগাৰে কৈছিলে। হিজ ফিল'চফি ট্ৰেন্সফৰ্ম দ্য এনিমেল এথিক্স ফ্ৰম এন ইম'চনেল ইছ্যুজ ইনটু চিৰিয়াছ মৰেল এণ্ড ফিল'চফিকেল ডিবেট। তো ফাৰ্ষ্টত তাৰ ভিউ পইণ্টটো কি আছিলে, এটা ইম'চনেল ইছ্যু আছিলে, যে আমি জীৱ জন্তুসমূহক ইমান কষ্ট দিওঁ, জীৱ জন্তুসমূহ আমাৰ ইচ্ছামতে মাৰি কাটি খাই আছোঁ, হয়নে? তো এনেকুৱা ধৰণৰ কি হয় যে ফাৰ্ষ্টত এটা মৰেল ইছ্যু আছিলে তাৰ কাৰণে, বাট নেক্সট সেই ইছ্যুখিনি আকৌ কি কৰা হ'ল তোমাৰ, যে সি এটা ফিল'চফিকেল আৰু মৰেল ডিবেটত পৰিণত কৰি দিলে, আৰু তাৰ ওপৰত এটা বুক লিখিলে এনিমেল লিবাৰেশ্যন। অ'কে, তো ফিল'চফিকেল বেকগ্ৰাউণ্ড ইয়াতে চোৱা, সিংগাৰ্ছ থিয়ৰী ইজ ৰুটেড ইন জেৰেমি বেন্থামছ ইউটিলিটেৰিয়ানিজম। দ্য কুৱেশ্যন ইজ, এইটো কুৱেশ্যনে আহিছিলে, সিংগাৰৰ যিটো থিয়ৰী হয় না পিটাৰ সিংগাৰ, সেইটো কাৰ ৰুটত হয়, যে জেৰেমি বেন্থামৰ যিটো ইউটিলিটেৰিয়ানিজম আছিলে, তো সেইটো ইউটিলিটেৰিয়ানিজম থিয়ৰীৰ ওপৰত বেছ কৰি কিনে আছিলে। দ্য কুৱেশ্যন ইজ নট কেন দে ৰিজন নৰ কেন দে টক বাট কেন দে ছাফাৰ। অ'কে, যে সিহঁতে কোনো ধৰণৰ ৰিজনিং কৰিব নোৱাৰে। দ্য কুৱেশ্যন ইজ নট, এনেকুৱা নহয় যে সিহঁতে কুৱেশ্যন কৰিব, দে কেন দে ৰিজন অৰ কেন দে টক এণ্ড বাট কেন দে ছাফাৰ। সিহঁতে ৰিজন বা তেনেকুৱা ধৰণৰ টকিং কৰিব নোৱাৰে, বাট সিহঁতে ছাফাৰিংটো বুজি পায়। অ'কে, তো সেইখিনি চেঞ্চ আছে সিহঁতৰ এনিমেলখিনিৰ কাৰণে। দ্য সিংগাৰ এক্সটেন্ডছ দিছ ইউটিলিটেৰিয়ান প্ৰিন্সিপলছ অফ দ্য ইকুৱেল কনচিডাৰেশ্যনছ অফ ইণ্টাৰেষ্ট to non-human animals. If an animal can suffer, its suffering matters morally just as the human suffering does. যে এনিমেল যদি এটা যদি সি ছাফাৰিং বা ভুগিব পাৰে, কিবা এটা কষ্ট পায়, তো সেইটো মানুহৰ নিচিনাকৈ ইকুৱেলি তেনেকুৱা ধৰণৰ কষ্টই পায়। এনেকুৱা নহয় যে এনিমেলৰ কাৰণে ছাফাৰিংটো বা এনিমেলে ছাফাৰিং বা কষ্ট এটা ফিল কৰিব নোৱাৰে, তেনেকুৱা নহয়। সিহঁতৰ কাৰণে ফিল হয় বস্তুখিনি, সিহঁতেও কি কৰিব পাৰে, মানুহৰ নিচিনাই ফিল কৰে। আমি যেনেকৈ কষ্ট বা দুখ পালে, অ'কে, যেনেকৈ আমি ফিল কৰোঁ, তো সিহঁতেও পাৰে। তো সেইটো কথাই কৈছিল পিটাৰ সিংগাৰে। দ্য চেণ্ট্ৰেল আইডিয়া, সিংগাৰ কি এথিকেল প্ৰিন্সিপল ষ্টেটছ ডেট
interests deserve the equal consideration regardless of the species of the belong involved. This means the ability to feel pain or pleasure gives being the moral status. তো সিহঁতে পেইন প্লিজাৰ ফিল কৰিব পাৰে, তো মৰেল ষ্টেটাছ সিহঁতৰ কাৰণেও আমি কৰিব লাগিব। আমি মৰেলিটি কিহৰ ওপৰত বেছ কৰি কিনে কৰোঁ? আমাৰ প্লিজাৰ আৰু পেইনৰ ওপৰত বেছ কৰিয়ে, হয়নে নহয়? ঠিক তেনেকৈ এনিমেলৰ কাৰণেও তেনেকুৱা এটা মৰেলিটিৰ দৰকাৰ আছে, মৰেল ষ্টেটাছৰ দৰকাৰ আছে। সিহঁতেতো তেনেকৈ ফিল কৰিব পাৰে। দ্য ছাফাৰিং অফ এনিমেল শুড বি কনচিডাৰ্ড ইকুৱেলি উইথ দ্য হিউমেন। অ'কে, তো এনিমেলৰ ছাফাৰিংখিনি আমি হিউমেনৰ লগতে আমি কম্পেয়াৰ কৰি কিনে চাব লাগিব যে হিউমেনে যেনেকৈ আমি ছাফাৰিংটো বুজি পাওঁ, ছাফাৰিঙৰ কাৰণে আমাৰ কি যেনেকুৱা ধৰণৰ কষ্ট হয়, তো তেনেকুৱা ধৰণৰ এনিমেলৰো হয়, ছেম ইকুৱেলি হয়। স্পেচিছ মেম্বাৰশ্বিপ, the human or animal is morally irrelevant to how we treat others. So morally irrelevant to how we treat others. তো ইয়াতে কি কৈছে? স্পেচিছ হিউমেন বা এনিমেল যিয়ে নহওক, আমি কি কৰোঁ যে বেলেগক আমি কেনেকৈ ট্ৰিট কৰোঁ একচুৱেলি। তো ট্ৰিট কৰাৰ মেথডটো কেনেকুৱা ধৰণৰ, যে আমি সিহঁতক ইকুৱেলি হিউমেনৰ নিচিনা ট্ৰিট কৰি আছোঁ নে বেলেগকৈ ভাবি আছোঁ। তো এইটো কথা কৈছে দিছ লিড দ্য ছিংগাৰ টু কণ্ডেম দ্য স্পেচিছিজম। তো তাৰ থিয়ৰিটোক স্পেচিছিজম বুলিও কোৱা হয়। অ'কে, সেইটো কাৰণে স্পেচিছিজম বুলি কোৱা হয় ইয়াৰ থিয়ৰিটো। তো ইয়াতে চোৱা যে এনিমেল ৱেলফেয়াৰ আৰু এনিমেল ৰাইট। অ'কে, পিটাৰ সিংঘাই এনিমেল এথিক্স। তো ইয়াতে অকণমান ডিফাৰেঞ্চ আছে। এনিমেল ৱেলফেয়াৰ আৰু এনিমেল ৰাইটছ বুলি ক'লে বা এনিমেল এথিক্স বুলি ক'লে অকণমান ডিফাৰেঞ্চ আছে। তো এনিমেল ৱেলফেয়াৰৰ কাৰণে কি, যে এভইডিং দ্য আননেচেচাৰী ছাফাৰিং, যে এনিমেলক আমি আননেচেচাৰী ছাফাৰিং দিব নালাগে। যদি নেচেচাৰী কিবা এটা দৰকাৰ আছে তো আমি দিব পাৰোঁ, আননেচেচাৰী দিব নালাগে। বাট পিটাৰ সিংগাৰৰ মতে ইকুৱেল মৰেল ভেলু ফৰ অল চেণ্টিয়েণ্ট বিং, যে আমাৰ যিহেতু আমি যেনেকৈ আমি নিজে ইচ্ছা কৰি কিনে আমি ছাফাৰিং বা তেনেকুৱা কষ্ট এটা মানুহক নিদিওঁ, হয়নে? যে মানুহক দিব নোখোজোঁ বা নিজে ইচ্ছা কৰি কষ্ট এটা ভুগিব নোখোজোঁ, ঠিক তেনেকৈ এনিমেলৰ কাৰণে আমি তেনেকৈ ইকুৱেলি ভাবিব লাগে। অ'কে, তাৰপিছত কি আছে যে কম্পেশ্যনছ এণ্ড কাইণ্ডনেছৰ কথা কৈছে বেচিছটো, আৰু ইয়াতে বেচিছ কি ইউটিলিটেৰিয়ান মৰেল ৰিজনিং। তো এইটো ইউটিলিটেৰিয়ান ভিউ পইণ্টৰ ওপৰত বেছ কৰি কিনে ইয়াৰে গ'ল হ'ল হিউমেন ট্ৰিটমেণ্ট, আৰু ইয়াৰে গ'ল হ'ল কি যে এণ্ড অফ স্পেচিছিজম এণ্ড এণ্ড এক্সপ্লইটেশ্যন। অ'কে, ঠিক তেনেকৈ আচ্ছা, ইয়াৰে পিটাৰ সিংগাৰৰ ভিউ পইণ্টটো তোমাৰ কি আছিলে যে এণ্টি স্পেচিছিজম আছিলে, হা, লিডছ টু সিংগাৰ টু কণ্ডেম দ্য স্পেচিছিজম। তাৰমানে এণ্টি স্পেচিছিজম আছিলে, যে আমি জীৱ জন্তুসমূহক এক্সট্ৰাকৈ ভাবোঁ, আমি নিজক এক্সট্ৰাকৈ ভাবোঁ। জীৱ জন্তুসমূহ বেলেগ, সিহঁতৰ পেইন বা তেনেকুৱা ছাফাৰিংবোৰ আমাৰ হিউমেনৰ নিচিনা নহয়, তেনেকৈ স্পেচিছিজমৰ ভিউ পইণ্ট। কিন্তু তোমাৰ হেৰিটো কি আছিলে যে পিটাৰ সিংগাৰৰটো বেলেগ আছিলে, তাৰ উল্টাটো আছিলে যে আমাৰ ইকুৱেল ছাফাৰিং হয় চবৰে। তো এক্সাম্পল ৰেগুলেট দ্য এনিমেল ইউজ, বাট ইয়াতে কি কৈছে চেঞ্জ দ্য এনিমেল ইউজ অল টুগেডাৰ। তো এনেকৈ আমি ভিউ পইণ্টখিনি চাওঁ। এয়া হ'ল তোমাৰ ডিফাৰেঞ্চ পিটাৰ সিংগাৰৰ এনিমেল এথিক্স। বুজিব পাৰিলানে বস্তুখিনি? পাৰিছানে বুজিব? আছেনে নাই তোমালোক? Yes, sir. তো এয়া আছিল পিটাৰ সিংগাৰৰ এনিমেল এথিক্স। নেক্সট আৰু এটা PDF মই এড কৰি আছোঁ, ৰ'বা। Applied Philosophy Part 2. PDF to open হোৱা নাই কিয় বা? Fail to download attachment. কি হ'ল ইয়াৰ আকৌ?
তো এয়া হ'ল তোমাৰ মেডিকেল ইথিক্স। তো মেডিকেল ইথিক্স বুলি ক'লে যে ইয়াতে কি আহিব তোমাৰ এবৰ্চন, ইউথেনেচিয়া, তাৰপিছত ডক্টৰ পেচেণ্ট ৰিলেশ্যনশ্বিপ কেনেকুৱা হোৱা উচিত, তো এনেকুৱা ধৰণৰ বস্তুখিনি আহি যাব। কেনেকুৱা ধৰণৰ একাউণ্টেবিলিটি বা ট্ৰেন্সপাৰেঞ্চি কেনেকুৱা ধৰণৰ হ'ব লাগে ডক্টৰ পেচেণ্টৰ ৰিলেশ্যনশ্বিপত, তো সেইবোৰ বস্তু লৈ কিনে ইয়াতে ডিছকাশ্যন কৰা হয়। ডক্টৰ আৰু পেচেণ্টৰ মাজত কেনেকুৱা ধৰণৰ ৰিলেশ্যন হ'ব লাগে, অ'কে, কি কিছুমান বস্তু আমাৰ কি চিক্ৰেট বা একাউণ্টেবল কৰি ৰাখিব লাগে, তো সেইবোৰ। তো ইয়াতে চোৱা মেডিকেল এথিক্স। The medical ethics is a branch of applied ethics that deals with the moral principles and values guiding the medical practice. It examines what is right or wrong, good or bad in the care, treatment, and research involving the human life and health. Okay? তেনেকুৱা ধৰণৰ ডিছকাশ্যনবোৰ কৰা হয়, তোমাৰ কোনটো ভাল বেয়া, তেনেকুৱা ধৰণৰ কেয়াৰৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কেয়াৰ বা ট্ৰিটমেণ্ট কেনেকুৱা ধৰণৰ হ'ব পাৰে, বা ৰিচাৰ্চৰ ক্ষেত্ৰত পেচেণ্ট লৈ কিনে মেডিকেল কলেজসমূহত ৰিচাৰ্চ কৰা হয়, হয়নে? তো সেইসমূহৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ মানে কি হ'ব লাগে, তো সেইবোৰ লৈ কিনে তোমাৰ যিটো এটা এথিকেল থিয়ৰী তাকে মেডিকেল ইথিক্স বুলি কোৱা হয়। মেডিকেল ইথিক্স ব্ৰিজেছ দ্য ফিলচফি, মেডিচিন, ল এণ্ড হিউমেন ৰাইটছ। তো এই বস্তুখিনি তোমাৰ সাঙুৰি লয় কি ফিলচফিকেল ভিউ পইণ্ট পাওঁ, মেডিচিন, ল আহি যাব ইয়াৰ ভিতৰত, আৰু হিউমেন ৰাইটছ, যে আমাৰ কিছুমান হিউমেন ৰাইটছ থাকে সেইবোৰ যাতে ভায়োলেট নহয়, তো সেইবোৰ বস্তু ইয়াতে ইনক্লুড হৈ যায়। এনচিউৰিং ডেট মেডিকেল প্ৰফেশ্যনেল ৰেচপেক্ট দ্য হিউমেন ডিগনিটি, অট'নমি, জাষ্টিছ, অ'কে, while providing the health care. হেল্থ কেয়াৰৰ ক্ষেত্ৰত যাতে এই বস্তুসমূহ আমি মেইনটেইন কৰোঁ, হিউমেন ডিগনিটি, অট'নমি, জাষ্টিছ, এইবোৰ বস্তু যাতে মেইনটেইন কৰা হয়, তো সেইবোৰ লৈ কিনে এটা এথিকেল ভিউ পইণ্ট হয়। তো মেডিকেল ইথিক্স ইজ দ্য ষ্টাডি অফ moral values, judgments as they apply to medicine. It deals with the duties of the healthcare professionals. হেল্থকেয়াৰ প্ৰফেশ্যনেলসমূহৰ কাৰণে কেনেকুৱা ধৰণৰ ডিউটি বা পেচেণ্টছৰ কেনেকুৱা ধৰণৰ ৰাইটছ থাকে, অ'কে, এণ্ড দ্য মৰেল ডাইলেমাছ এৰাইজিং ফ্ৰম দ্য মেডিকেল টেকন'লজিজ এণ্ড দ্য ডিচিশ্যনছ। তেনেকৈ আমি ডিফাইন কৰিব পাৰোঁ মেডিকেল ইথিক্সৰ বিষয়ে। তো ইয়াতে আমাৰ এটা আইডিয়া পাওঁ যে চেৰোগেচি একচুৱেলি কি হয়। এথিকেল এণ্ড ফিলচফিকেল পাৰ্চপেক্টিভৰ ক্ষেত্ৰত আমি যদি চেৰোগেচি চাওঁ, চেৰোগেচি একচুৱেলি হয় কি যে চেৰোগেচি ইজ এ medical and the social agreement in which a woman called a surrogate mother, যাক surrogate mother বুলি কোৱা হয়, agrees to carry and give birth a child on the behalf of another persons or couple, okay, known as the intended parents. ইয়াক কি বুলি কোৱা হয়, intended parents বুলি কয়। চেৰোগেচি একচুৱেলি কি হয় যে কিছুমান এনেকুৱা ধৰণৰ তোমাৰ হেৰি থাকে, কাপল বা তেনেকুৱা দম্পতি বুলি কোৱা হয়, যে ফেমিলি থাকে যে সিহঁতৰ বাচ্চা নহয়, তো বাচ্চা নোহোৱাৰ কাৰণে সিহঁতে কি কৰে, বেলেগ ওমেন এজনীক কি কৰে, তেনেকৈ বাচ্চা ল'বৰ কাৰণে বেলেগ ওমেন এজনীক ইউজ কৰে, তেনেকৈ মানে প্ৰেগনেণ্ট কৰি কিনে তাৰ পৰা বাচ্চাটো ল'ব খোজে, আৰু পইচা দিয়ে বা তেনেকৈ কিবা কিবি কৰি আৰু তেনেকৈ মেনেজ কৰে, সেইটোক মানে কি বুলি কয়, চেৰোগেচি বুলি কোৱা হয়। এইটো তোমাৰ মেডিকেল আৰু তেনেকুৱা ধৰণৰ এটা ছ'চিয়েল এগ্ৰিমেণ্ট, যিটো আমাৰ ইণ্ডিয়াটো লিগেল হয়, অ'কে। তো চেৰোগেচি ইজ এ মেডিকেল এণ্ড ছ'চিয়েল এগ্ৰিমেণ্ট, যে তেনেকুৱা ধৰণৰ বাচ্চা ল'বৰ কাৰণে বেলেগ মহিলা বা তেনেকুৱা মহিলাক তেনেকৈ প্ৰেগনেণ্ট কৰাই কিনে কি কৰে, বাচ্চাটো তো সিহঁতৰ পৰিয়ালে লৈ লয়, মানে তেনেকুৱা ধৰণৰ এটা ছিষ্টেম আৰু, অ'কে। ইন হুইচ এ ওমেন কল্ড এ চেৰোগেট, যাক নেকি তোমাৰ চেৰোগেট মাদাৰ বুলি কোৱা হয়, এগ্ৰিজ টু কেৰি এণ্ড গিভ বাৰ্থ টু এ চাইল্ড, যে বাচ্চা এটা কেৰি কৰিব আৰু জন্ম দিব, ফৰ আনাদাৰ পাৰ্চন, বেলেগ পাৰ্চনৰ কাৰণে বা বেলেগ কাপোলৰ কাৰণে, ন'ন এজ দ্য ইণ্টেণ্ডেড পেৰেণ্টছ, যোনে নেকি তেনেকুৱা বাচ্চাসমূহ ল'ব খোজে আৰু সিহঁতৰ কাৰণে। তো ইট অফেন ইউজড হুৱেন প্ৰেগনেঞ্চি ইজ মেডিকেলি ইম্পচিবল। এইটো কেতিয়া তোমাৰ পাৰ্মিশ্যন হয়, যেতিয়া নেকি তোমাৰ প্ৰেগনেঞ্চিটো মানে যিটো ফেমিলিৰ ধৰা এ আৰু বি মিলি কিনে এটা ফেমিলি, তো ইহঁতৰ ফেমিলিত আৰু বাচ্চা হোৱা তেনেকুৱা চান্সে নাই, পচিবিলিটি নাই, তো তেতিয়া ইহঁতক তেনেকুৱা পাৰ্মিশ্যন দিয়া হয় গভমেণ্টৰ পৰা, অ'কে। তো তেনেকুৱা ধৰণৰ ৰিস্কি যদি হয়, বেছি ৰিস্কি হৈ যায় বা ইম্পচিবল হয়, অ'কে, অৰ আনডিজাইৰেবল ফৰ দ্য ইণ্টেণ্ডেড মাদাৰ,
তো তেতিয়া তেনেকুৱা ধৰণৰ কণ্ডিশ্যনসমূহ কি কৰা হয় দিয়া হয় যে হয় আপোনালোকে এনেকৈ বাচ্চা ল'ব পাৰিব তেনেকুৱা গভৰ্ণমেণ্টৰ পৰা পাৰ্মিশ্যনো দিয়া হয় তো চেৰোগেচি লাইজ এট দ্য intersections of the medical ethics reproductive rights okay medical ethics ৰো এটা পাৰ্ট হয় reproductive rights ৰ ক্ষেত্ৰতো এটা তেনেকুৱা ধৰণৰ পাৰ্ট হৈ যায় আৰু social justice ৰো এটা পাৰ্ট হৈ যায় okay যে তেনেকৈ মেডিকেলি এইটো একচেপ্টেবল হ'ব নাই যেনেকুৱা ৰিপ্ৰডাক্টিভ ৰাইটছো থাকে কিছুমানৰ যে মোৰ সন্তান মই বেলেগক নিদিওঁ পিছত তেনেকৈ সি মানাও কৰিব পাৰে যে মই সিহঁতৰ দিব খুজিছিলোঁ বাট এতিয়া নিদিওঁ তো সিহঁতৰ মাতৃৰ তেনেকৈ কি থাকে এটা ৰাইটছ থাকে তো সেইবোৰ ইয়াতে আহি যায় তাৰপিছত ছ'চিয়েল জাষ্টিছৰ কথাও আহি যায় তো তেনেকুৱা ধৰণৰ কিছুমান ফিল'চফিকেল বা এথিকেল ভিউ পইণ্ট আমি ইয়াতে পাম তো টাইপ অফ চেৰোগেচি তো ট্ৰেডিশ্যনেল চেৰোগেচি টাইপো আছে তেনেকৈ চেৰোগেচিৰ পৰা তেনেকৈ বিশেষ কুৱেশ্যন অহা নাই বহুত কম কুৱেশ্যন আহে তো ট্ৰেডিশ্যনেল চেৰোগেচি দ্য চেৰোগেটছ দ্য own egg it's a fertilized by the intended father's or donor's sperm okay so ইয়াতে চেৰোগেটছ own egg তো ইয়াতে কি কৰে তোমাৰ তেনেকুৱা ধৰণৰ যে ট্ৰেডিশ্যনেল চেৰোগেচি যিটো এইটো এনেকুৱা ধৰণৰ যে মাতৃৰ যিটো তোমাৰ এগ থাকে সেই মাতৃৰ এগ আৰু তোমাৰ যোন ডনেটৰ্ছ স্পাৰ্ম বা তেনেকুৱা ফাদাৰৰ তেনেকুৱা ধৰণৰ হেৰি স্পাৰ্ম লৈ কিনে তেনেকুৱা ধৰণৰ যিটো চেৰোগেচি হয় তো সেইটো ট্ৰেডিশ্যনেল যে আগৰ দিনৰ পৰা যিটো চলি আহিছে আৰু তেনেকুৱা ধৰণৰ দ্য চেৰোগেট ইজ জেনেটিকেলি ৰিলেটেড টু দ্য চাইল্ড তো ইয়াতে চেৰোগেটটো কি হয় জেনেটিকেলি চাইল্ডৰ লগত ৰিলেটেডে হয় তো লেছ কমন টুডে ডিউ টু দ্য লিগেল এণ্ড দ্য এথিকেল কমপ্লেক্সিটিছ অ'কে তো এইটো কি তোমাৰ কি লেছ কমন টুডে আজিকালি বহুত কমেই হয় এনেকুৱা ধৰণৰ ইয়াত তোমাৰ লিগেল আৰু এথিকেল কমপ্লেক্সিটিৰ কথা ইয়াতে আহি যায় সেইটো কাৰণে অকণমান কম হয় তাৰপিছত গেষ্টেশ্যনেল চেৰোগেচি তেনেকুৱা ধৰণৰ IVF চিষ্টেমৰ দ্বাৰা কৰা হয় ইয়াতে embryo is created via IVF in vitro fertilization যিটো কোৱা হয় using the gametes of the intended parents or donors তো IVF ৰ থ্ৰুত এইটো হয় তো এনেকুৱা ধৰণৰ যিটো কি কয় গেষ্টেশ্যনেল চেৰোগেচি বুলি কোৱা হয় নেক্সট তোমাৰ আছে এল্ট্ৰুইষ্টিক চেৰোগেচি যিটো কি হয় যে দ্য চেৰোগেট ৰিচিভাৰ্ছ নো পে'মেণ্ট বিয়ণ্ড দ্য মেডিকেল এক্সপেঞ্চেছ অ'কে তাৰপিছত অফেন ডনেট বাই দ্য ৰিলেটিভ অৰ দ্য ক্ল'জ ফ্ৰেণ্ডছ এনেকুৱা কেনেকুৱা ধৰণৰ দ্য চেৰোগেট ৰিচিভছ নো পে'মেণ্ট বিয়ণ্ড দ্য মেডিকেল এক্সপেঞ্চেছ অ'কে ইয়াতে তেনেকুৱা এল্ট্ৰুইষ্টিক য'ত নেকি তোমাৰ চেৰোগেটে তোমাৰ কোনো ধৰণৰ পে'মেণ্ট নাপায় বা তেনেকুৱা মেডিকেল এক্সপেঞ্চেছসমূহ নাপায় অ'কে তেনেকুৱা ধৰণৰ তাৰপিছত কি অফেন ডান বাই ৰিলেটিভ অৰ ক্ল'জ ফ্ৰেণ্ডছ অ'কে তো এইখিনি তোমাৰ তেনেকুৱা ৰিলেটিভ বা তেনেকুৱা ক্ল'জ ফ্ৰেণ্ডৰ থ্ৰুত তেনেকৈ চেৰোগেট যেতিয়া কৰা হয় তোমাৰ চিনাকি থাকিলে ছাপ'জ যে A আৰু B এটা ফেমিলি থাকিলে তো ইহঁতৰ বাচ্চা নহয় তো ইহঁতৰ কোনোবা এটা চিনাকি বা সিহঁতৰ ফেমিলিৰ মানুহে এইটো ডনেট কৰি আছে বাচ্চাটো তোমাৰ দিব তেতিয়াহ'লে সেইটো আৰু পইচা ক'ত ল'ব হয়নে নহয় তো তেনেকুৱা নহয় এল্ট্ৰুইষ্টিক কমাৰ্চিয়েল চেৰোগেচি যিটো পইচা দিয়া হয় দ্য চেৰোগেট ইজ ফাইনেন্সিয়েলি কম্পেনচেটেড ফৰ দ্য কেৰিং দ্য চাইল্ড ইয়াতে পইচা দিয়া হয় বেলেগ মহিলা থাকে তেনেকৈ বেলেগ মানুহ থাকে তো সিহঁতক পইচা দি কিনে চেৰোগেট কৰোৱা হয় অ'কে তেনেকুৱা ধৰণৰ মষ্টলি তোমাৰ কমাৰ্চিয়েল চেৰোগেটে হয় তেনেকৈ এল্ট্ৰুইষ্টিক চেৰোগেট বহুত কম আৰু কোনোবা ৰিলেটিভ তেনেকৈ থাকিলে যদি দিব খোজে তেতিয়াহ'লে সেইটো পচিবল হয় অ'কে তো মেজৰ এথিকেল থিয়ৰিজ এপ্লাই টু চেৰোগেচি তো এথিকেল থিয়ৰিজসমূহ কি আহি যায় এটা ইউটিলিটেৰিয়ানিজমৰ ক্ষেত্ৰত কি হয় ইউটিলিটেৰিয়ান ভিউ পইণ্ট যে পিটাৰ সিংগাৰৰ যে acceptable if it maximizes the happiness for all the parents যে এইটো তেতিয়াই কি কৰা হ'ব যে একচেপ্টেবল হ'ব যদি কি হয় যে দুটা ছাইডৰে পেৰেণ্টছ অল দ্য পেৰেণ্টছ মানে তোমাৰ যিটো ফেমিলিয়ে বাচ্চাটো ল'ব খুজি আছে A আৰু B ঠিক তেনেকৈ G আৰু E নামৰ এটা ফেমিলি আছে ইহঁতক বাচ্চাটো দিব খুজি আছে তো দুটা ফেমিলিয়ে যদি তোমাৰ হেৰি হয় হেপী হয় তো এইটো কৰিব পৰা যায় তোমাৰ যদি দুটা ফেমিলিয়ে যদি বিচাৰে হয় ঠিক আছে এনেকৈ ল'ব পৰা যায় তো তেনেকৈ অ'কে যে তোমাৰ বাচ্চাটো তেনেকৈ ল'ব পাৰিব যে
জি আৰু ই নামৰ ফেমিলি বা সিহঁতৰ জি নামৰ এইটো ধৰি লোৱা এইটো ফিমেল হয়, সেই ফিমেলজনীয়ে দিব খুজি আছে, তো এটা মিউচুৱেল আণ্ডাৰষ্টেণ্ডিঙৰ ভিতৰত যদি হৈ থাকে তেতিয়াহ'লে প্ৰব্লেম নাই। অ'কে, দ্য হেপিনেছ ফৰ অল দ্য পেৰেণ্টছ চেৰুগেট এণ্ড চাইল্ড উইদাউট কজিং হাৰ্ম। অ'কে, তেতিয়াহ'লে সেইটো ইউটিলিটেৰিয়ানসকলে ছাপৰ্ট কৰে। ঠিক তেনেকৈ ডিঅন্টলজিকেল ইথিক্সৰ ক্ষেত্ৰত কাণ্টে কি কৈছে যে মৰেলি ৰং ইফ ইট ট্ৰিটছ ওমেন এজ এ মিনছ, যে মৰেলি এইটো ৰং হৈ যাব যদি ওমেনক মিনছ হিচাপে ইউজ কৰা হয় ৰাদাৰ দেন এণ্ডছ ইন দেমছেল্ফ। যদি কাণ্টৰ থিয়ৰী এইটোৱে কয় যে আমি এণ্ড হিচাপে মানুহক ইউজ কৰিব নালাগে, ই এণ্ড হিচাপে ইউজ কৰিব লাগে, মিনছ হিচাপে নহয়। তো ইয়াতে যদি আমি মিনছ হিচাপে লওঁ, মানে পইচা দি কিনে যদি ল'ব খোজা হৈ আছে, তাৰমানে ইয়াতে এইটো আনএথিকেল হৈ যাব। আৰু যদি কোনোবাই ইণ্টেনশ্যনেলি দিব খুজি আছে যে মই বেবীক কেৰি কৰি কিনে মই আপোনালোকক বাচ্ছা এটা মই দিম, তেতিয়াহ'লে সেইটো পচিবল হ'ব। তো কাণ্টে তেনেকৈ কৈছে। ফেমিনিষ্ট সকলৰ মতে ডিভাইডেড ভিউ, চাম চি ইট এজ দ্য empowering women's choice, others see it as the reinforcing the patriarchal exploitations. যে ফেমিনিষ্টসকলৰ ভিউ পইণ্ট মতে কি কিছুমানে এইটো তোমাৰ ওমেন এম্পাৱাৰমেণ্টৰ কাৰণে হৈ থাকে, তেনেকৈ ওমেন এম্পাৱাৰমেণ্টৰ কাৰণে যে এটা ছ'চাইটিৰ এটা ফেমিলিৰ কাৰণে ভাল হ'ল, বাট কিছুমানে আকৌ এইটো তোমাৰ উল্টাকৈ ভাবে যে এইটো তোমাৰ পেট্ৰিয়াৰ্কিকেল, মানে পুরো মেল ডমিনেটেড ছ'চাইটি এটা নিচিনা হৈ যাব, যে মেইলে বাচ্চাৰ কাৰণে বেলেগ মহিলাৰ পৰা বাচ্চা লৈ আছে, তাৰমানে কি ইয়াতে মেইল ডমিনেটেড হৈ যায় অকণমান। তো তেনেকৈ ইহঁতে ভিউ পইণ্ট দিয়ে। তাৰপিছত ঠিক তেনেকৈ ভাৰ্চুইটিক্সৰ ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ যে ফ'কাছেছ অন দ্য কেৰেক্টাৰ এণ্ড দ্য ইণ্টেনশ্যনছ, ethical if motivated by compassion and care and not greed। তো তেতিয়াহ'লেহে তোমাৰ যদি কম্পেশ্যন কেয়াৰৰ থ্ৰুত হয় আৰু কোনো ধৰণৰ গ্ৰীড বা তেনেকুৱা উগ্ৰ ছিষ্টেমত যাতে বস্তুখিনি নহয়, কাৰোবাক ফ'ৰ্চ কৰি কিনে যাতে কৰোৱা নহয়, তো তেতিয়াহ'লে সেইটো এথিকেলি পাৰ্মিছেবল হ'ব। তো এইটো হ'ল তোমাৰ চেৰ'গেচিৰ এটা কনচেপ্ট। অ'কে, বুজিব পাৰিছা নিশ্চয় চেৰ'গেচি কি হয় আৰু ইয়াৰে এথিকেল ভিউ পইণ্টখিনি। এনেকৈ বহুত ভিউ পইণ্ট আছে, আমি গোটেইখিনি চাই ইয়াতে আৰু দৰকাৰ নাই। একচুৱেলি ইয়াৰ পৰা ইমান কুৱেশ্যন অহাই নাই, মই দেখাই নাই চেৰ'গেচিৰ পৰা কুৱেশ্যন অহা। অ'কে, তো নেক্সট আমাৰ আহিব ডক্টৰ পেচেণ্ট ৰিলেশ্যনশ্বিপ, এথিকেল এণ্ড ফিলচফিকেল পাৰ্চপেক্টিভ। ইয়াৰ পৰা তোমালোকে চাবা, আজি চাই আহিবা, PDF টো মই দি আছোঁ, নেক্সট ডিছকাছ কৰিম দিয়া। ডক্টৰ পেচেণ্টৰ কেনেকুৱা ৰিলেশ্যনশ্বিপ হ'ব লাগে, তাতে কি কি থাকিব লাগে, এইবোৰ অট'নমি থাকিব লাগে, বেনিফিচিয়েঞ্চ থাকিব লাগে, নন মেলফেয়াৰেঞ্চ, কোনো ধৰণৰ হাৰ্ম বা তেনেকুৱা কষ্ট যাতে পেচেণ্টক দিয়া নহয়, জাষ্টিছ, ফেয়াৰনেছ, অ'কে, কনফিডেঞ্চিয়েলিটি, তেনেকুৱা ধৰণৰ ট্ৰাষ্ট, তেনেকুৱা ধৰণৰ বস্তুবোৰ ডক্টৰ আৰু পেচেণ্টৰ মাজত থাকিব লাগিব, নহ'লে পেচেণ্টে ডক্টৰক তেনেকৈ বিশ্বাসে কৰিব নোৱাৰিব, হয়নে? তেনেকুৱা ধৰণৰ। তো ইয়াতে বস্তুখিনি আছে আৰু যে পেটাৰ্নেলিষ্টিক মডেল, ইয়াতে কেইটামান মডেলো আছে, মডেলৰ পৰা এক্সামত এবাৰ নে দুবাৰ কুৱেশ্যন আহিছিলে। তো তোমাৰ যিটো ডক্টৰ পেচেণ্ট ৰিলেশ্যনশ্বিপৰ এটা মডেল আছে, তো সেই মডেলৰ পৰা পেটাৰ্নেলিষ্টিক মডেল, তাৰপিছত ইনফৰ্মেটিভ মডেল, ইণ্টাৰপ্ৰেটিভ মডেল, ডেলিবাৰেটিভ মডেল, 4টা মডেল আছে নেকি, নে 5টা আছিলে, 4টাই আছিলে, 4টা মডেল আছিলে। অ'কে, এই মডেল 4টা আমি চাব লাগিব। এলিমেণ্টছ অফ এ গুড ডক্টৰ, যিটো গুড ডক্টৰ, ভাল ডক্টৰ এটা হ'বলৈ কি লাগিব, ট্ৰাষ্ট, এম্পেথি, কমিউনিকেশ্যন ভাল হ'ব লাগিব, কনফিডেঞ্চিয়েলিটি, ৰেচপেক্ট, কম্পিটেঞ্চ, সেইবোৰ বস্তু ভাল হ'ব লাগিব। নেক্সট আমাৰ ইয়াতে এবৰ্চন আছে, সেইখিনি তোমালোকে চাই আহিবা। তো ইয়াৰে 3টা পাৰ্ট হ'ব, নেক্সট ক্লাছত আমি এইটো আৰু নেক্সট পাৰ্টটো আমি কমপ্লিট কৰিম দিয়া। যিটো আমাৰ এপ্লাইড ফিলচফি কমপ্লিটেই হ'ব, ইয়াৰ পৰা তোমালোকে চাই আহিবা। ক'ৰ পৰা আছিলে, ইয়াৰ পৰা দিয়া। আজি ইমানতে এৰো, অহা ক্লাছত আমি আকৌ লগ পাম। ৰেকৰ্ডিং দি দিছোঁ, লাগিলে তোমালোকে চাব পাৰিবা, আপলোড কৰি